এই টকা মই কৰ পৰা পাম? নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে কাৰণে আজি আমি এই কাম কৰিব পাৰিছো। আজি 40 লাখ পৰিয়ালক ৰেচন কাৰ্ড দিয়া আৰু ৰেচন কাৰ্ডৰ লগত 35 কেজিকৈ বিনামূলীয়া চাউল দিয়া, সেইটো আমাৰ কাৰণে সম্ভৱ নহয়। 40 লাখ পৰিয়ালৰ লগত 62 লাখ পৰিয়ালৰ ৰেচন কাৰ্ড আছে। এই 62 লাখ পৰিয়ালে বছৰত 5 লাখ টকাকৈ বিনামূলীয়া আদিত্যন পোৱা। কিমান কোটি টকা লাগিব? বছৰত 2000 কোটি টকা লাগিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়া নাথাকিলে ৰাজ্য চৰকাৰে এই টকা সংগ্ৰহ কৰিব নোৱাৰে। আজি আপোনালোকে চাব যে এতিয়া যেতিয়া মই মহিলাসকলক এই 40 লাখ মহিলাৰ বেংক একাউণ্টত যেতিয়া মই 10,000কৈ টকা দিম, মোক 4,000 কোটি টকা লাগিব। এই 4,000 কোটি টকা মই ক'ত পাম? নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে কাৰণে মই আজি সাহস কৰিছো। 1 লাখ ল'ৰাক যেতিয়া 2 লাখ টকাকৈ দিম, মোক 2,000 টকা লাগিব। এই 2,000 কোটি টকা মই ক'ৰ পৰা পাম? নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে কাৰণে আজি আমি সাহস কৰিছো। অসমৰ দৰে এখন সৰু ৰাজ্যত 25খন মেডিকেল কলেজ বনোৱা, এখন মেডিকেল কলেজত 1,000 টকাকৈ লাগে। 25,000 কোটি টকা লাগিব 25খন মেডিকেল কলেজ বনাব। 17খন কেঞ্চাৰ হস্পিটাল, এখন কেঞ্চাৰ হস্পিটাল বনাবলৈ 200 কোটি টকা লাগে। 3,400 কোটি টকা 17খন কেঞ্চাৰ হস্পিটাল বনাব। এই টকা মই ক'ৰ পৰা পাম? এখন গুৱাহাটীত এইমছ হৈছে, এইমছৰ বাবে মোদী ডাঙৰীয়াই আমাক 1200 কোটি টকা দিছে। আজি আপোনালোকে চিন্তা কৰক, ৰাইজৰ টেক্স লগা নাই, ৰাইজৰ ওপৰত আমি কৰ কাটল লগোৱা নাই, মাত্ৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সাহসেতে আজি আমি অসমক উন্নয়নৰ এক নতুন দিগন্তলৈ আমি লৈ গৈছো। সেইবাবে আজি আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই 9 বছৰৰ সমাপ্তি আৰু 10 বছৰৰ আৰম্ভণি, এই সুন্দৰ মুহূৰ্তত আমি অসমবাসী ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কৃতজ্ঞতা জনাবৰ বাবে আমি ইয়াত সকলো সমবেত হৈছো। মই বিশ্বাস কৰো কাৰ্বি পাহাৰৰ ৰাইজ আৰু ডিমা হাছাও জিলাৰ ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আশীৰ্বাদ কৰিব। তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী বনাব আৰু আমাৰ ৰাজ্য চৰকাৰেও যাতে আৰু বহুত কাম কৰিব পাৰে তাৰ বাবে আপোনালোকে আমাক আশীৰ্বাদ দিব। দিবনে নাই? মোদী ডাঙৰীয়াক আমি আকৌ এবাৰ ভোট দিম নে নাই? অলপ ইয়াৰ পৰা ক'লে মোদী ডাঙৰীয়া আছে দিল্লীত ক'ৰ পৰা শুনিব? অলপতো ডাঙৰকৈ ক'ব লাগিব নে নাই? মোদী ডাঙৰীয়াক আমি ভোট দিম নে নাই? এতিয়াহে লাগিছে ভাগৰি, এতিয়াহে মোদী ডাঙৰীয়াই গম পাব যে আমাক কাৰ্বি আংলঙৰ মানুহে ভোট দিব, হয় নে নহয়? গতিকে আপোনালোকক মই এবাৰ সকলোকে ঠিক আছে, যিমান খাই আহিছে নে নাই? খাইছে নে নাই খোৱা? আমাৰ ভাইটিহঁতে খোৱা নাই। এটা মিটিঙৰ পিছত খাব লাগিব, লাগিব নে নাই? ঠিক আছে, যিমানখিনি বল আছে সিমানখিনি বলেদি একদম নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিল্লীত শুনাকৈ আমি ভাৰত মাতা জয়গান গাম, হ'বনে নাই? সকলোৱে ক'ব, কিন্তু এজনে নিজ হ'ব নোৱাৰিব। ভাৰত মাতা কি, ভাৰত মাতা কি। এতিয়া অলপ ভাল আছে, হয় নে নহয়? বোকাজানৰ পৰা কোন কোন আহিছে? কিমান আছে বোকাজানৰ পৰা? ক'ত বহুত মই দেখাই নাই, ক'ত আহিছে? আচ্ছা, ডিফুৰ পৰা কিমান আহিছে? বাপৰে। হাওড়াঘাট, হাওড়াঘাট কিমান আহিছে? বৈঠালাংছু, বৈঠালাংছু কিমান আহিছে? নিমল মমিৰ বোকাজানটোতো বহুত কম আহিছে। আহিছে নেকি কিমান? আৰু এবাৰ হাত দাঙক বোকাজানৰ পৰা অহা। আচ্ছা, পিছফালে পুৰা ঠিক আছে।
আজি যি নহওক এতিয়া আমাৰ মিটিংখন হওঁতে বৰষুণ নাই, ধুনীয়া ঠাণ্ডা বতৰ, হয়নে নহয়? ভাল লাগিছে নে নাই? আমাৰ মাজত উপস্থিত ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় উপসভাপতি বৈজয়ন্তজয় পাণ্ডা ডাঙা, আমাৰ মাজত উপস্থিত আমাৰ সহপ্ৰভাৰী পৱন শৰ্মা ডাঙৰীয়া, কাৰ্বি আলং অট'নমাছ কাউন্সিলৰ CEM তুলিৰাম ৰংহান ডাঙৰীয়া, ডিমা হাছাও অট'নমাছ কাউন্সিলৰ CEM দেবেলাল গাৰ্লুচা ডাঙৰীয়া, সাংসদ হৰেণ সিং দে ডাঙৰীয়া, বিধানসভাৰ উপাধ্যক্ষ নোমল মমিন ডাঙৰীয়া, মন্ত্ৰী নন্দিতা গাৰ্লুচা ডাঙৰীয়া, সন্মানীয় বিধায়ক বিদ্যা সিং ইংলেণ্ড ডাঙৰীয়া, দৰ সিং ৰংহান ডাঙৰীয়া, ৰূপ সিং তেৰণ ডাঙৰীয়া, আমাৰ ডিমা হাছাও জিলাৰ সভাপতি ডিমা হাছাও জিলাৰ কাৰ্বি আলং জিলাৰ ইষ্ট কাৰ্বি আলঙৰ সভাপতি ৰণাল্ড কিং ডাঙৰীয়া, ডিমা হাছাও জিলাৰ সভাপতি ডোনাপিয়ন থাউচেন ডাঙৰীয়া, ৱেষ্ট কাৰ্বি আলঙৰ সভাপতি ৰদীপ ৰং ডাঙৰীয়া, মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল, আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, সকলোকে মই কাৰ্ড জনাইছো, সকলোকে মই নমস্কাৰ জনাইছো। আপোনালোকে জানে যে আজি আমি ইয়াত সমবেত হোৱাৰ মূল কাৰণটো হ'ল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 9 বছৰ 2014 চনত তেওঁ প্ৰথম প্ৰধানমন্ত্ৰী হৈছিলে, 9 বছৰ তেওঁ পূৰ্ণ কৰিলে আৰু অহা এপ্ৰিল মাহত তেওঁ ভাৰতবৰ্ষত যাতে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হয় তাৰ বাবে সংকল্প লবলৈ আমি ইয়াত সকলোৱে সমাবেত হৈছো। আমি মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী আকৌ বনাম নে নাই মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী? সকলোৱে সাজু হ'ব লাগিব যাতে আমি অহা 1 বছৰ ভাৰতীয় জনতা পাৰ্টিৰ বাবে দিনে নিশাই কাম কৰো, দলটোক শক্তিশালী কৰো, ৰাইজৰ আশীৰ্বাদ বিচাৰো আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে আমি যাতে দেশৰ প্ৰধানমন্ত্ৰী কৰি নিৰ্বাচিত কৰিব পাৰো। 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছত অসম আৰু উত্তৰ পূৰ্বাঞ্চলত আমি বিকাশৰ গংগা দেখিছো। আজি যদি ডিফুত মেডিকেল কলেজ হৈছে, হস্পিটাল হৈছে আৰু গুৱাহাটীত এইমছ হৈছে, ৰেলৰ লাইন মিটাৰ গজৰ পৰা ব্ৰডগেজ হৈছে, বন্দে ভাৰত ভিস্তাৰাৰ দৰে আজি ৰেল সেৱা আৰম্ভ হৈছে। আজি আমাৰ গোটেই উত্তৰ পূৰ্বত এৰোপ্লেনৰ বাবে নতুন নতুন বিমানবন্দৰ নিৰ্মাণ কৰা হৈছে। আজি আমাৰ অসম আৰু ভাৰতৰ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত ৰাস্তা ঘাট নিৰ্মাণৰ ক্ষেত্ৰত স্থাপন কৰা হৈছে। আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলখনেই উন্নয়ন আৰু বিকাশৰ নতুন গংগা দেখিবলৈ আজি সক্ষম হৈছে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাৰ বাবে কোভিডৰ সময়ত আমি সকলোৱে ভেকচিন পাবলৈ সক্ষম হৈছিলো। কোভিডৰ সময়ত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাৰ কাৰণে আজি আমি বিনামূলীয়াকৈ 35 কেজি অতিৰিক্ত চাউল পাবলৈ আমি সক্ষম হৈছিলো। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাৰ বাবে কৃষক সন্মান নিধিৰ পৰা আৰম্ভ কৰি আজি আমাৰ উত্তৰ পূৰ্বাঞ্চলত দৰিদ্ৰ লোকসকলৰ এটা এটাকৈ জনকল্যাণমূলক কামবিলাক আমি আৰম্ভ কৰিব পাৰিছিলো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদৰ বাবে
আমাৰ ৰাজ্যত বিজেপি চৰকাৰখনে 7 বছৰ আমি অসমৰ জনসাধাৰণক সেৱা কৰিবলৈ সক্ষম হৈছিলো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উদাৰ আৰ্থিক সাহায্যৰ বাবে আজি আমাৰ ৰাজ্যখনত অৰুণোদয়ৰ দৰে আঁচনি আমি হাতত ল'ব পাৰিছিলো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সদিচ্ছাৰ বাবে বড়ো চুক্তি, কাৰ্বি চুক্তি, আদিবাসী চুক্তি আজি আমি স্বাক্ষৰ কৰি আমাৰ ৰাজ্যখনত আজি শান্তি আৰু সম্প্ৰীতিৰ এক নতুন দিগন্ত আমি বুৱাব পাৰিছিলো। যোৱা কেইদিনমান আগতে আমাৰ ৰাজ্যখনত 1 লাখ ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিছিলো। অসমৰ দৰে এখন সৰু ৰাজ্য য'ত টকা পইচা আমি কৰ কাটল পাবৰ কাৰণে অসমত নাই, অসমত ইমান সম্পদ নাই, অসমৰ ইমান কৰ কাটল নাই, তথাপিতো অকল নৰেন্দ্ৰ ডাঙৰীয়াৰ সাহসেতে আমি 1 লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিবলৈ আজি আমি সক্ষম হৈছিলো। আজি আমাৰ অসমৰ দৰে ৰাজ্য এখনত 12খনকৈ মেডিকেল কলেজ স্থাপন কৰা আৰু 12খন মেডিকেল কলেজৰ সপোন দেখা আমাৰ বাবে সম্ভৱ নাছিল। যোৱাবাৰ যেতিয়া বানপানী হৈছিলে, ডিমা হাছাও জিলাত ৰেল গাড়ী বাগৰি পৰিছিলে, ৰেল ষ্টেচন পানীয়ে উৰুৱাই লৈ গৈছিলে। মাত্ৰ 2 মাহৰ ভিতৰতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক ৰেল ষ্টেচন 2বাৰকৈ নতুনকৈ বনাই দিছিলে, ৰেল গাড়ীৰ সেৱা আৰম্ভ কৰিছিলে। যেতিয়া ডিমা হাছাওত বানপানী আছিলে, যিখন ৰাস্তা কাটি নোহোৱা হৈ গৈছিলে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত হেলিকপ্টাৰেৰে তাত আমি খোৱা বস্তু লৈ গৈছিলো, পেট্ৰল লৈ গৈছিলো, ডিজেল লৈ গৈছিলো। আৰু আজি ডিমা হাছাও জিলাৰ সম্পূৰ্ণ ৰাস্তাঘাট নতুনকৈ নিৰ্মাণ কৰাৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক উদাৰ আৰ্থিক সাহায্য দিছে। আজি আমাৰ কাৰ্বি আলং জিলাৰ বৈঠালাংছুৱে হওক বা বাকী 3টা বিধানসভা সমষ্টিতে হওক, আজি আমি এটাকৈ উন্নয়নমূলক কাম হাতত লৈছো। যেতিয়া কাউন্সিলৰ ইলেকশ্যন আহিছে, সেই সময়ত মই যিমান ৰাস্তা ঘাটৰ প্ৰতিশ্ৰুতি দিছিলো, যোৱা কেইদিনমান আগতে আমি তাৰ বহু কেইটা ৰাস্তাৰ কাম ডিফু চহৰত মিটিং পাতি আমি উদ্বোধন কৰি থৈছিলো। আজি আমাৰ ডিফুৰ দৰে টাউনত ফ্লাইঅভাৰ বনিছে। অক্টোবৰ নৱেম্বৰ মাহত আমাৰ ফ্লাইঅভাৰ কমপ্লিট হ'ব। আগতে আমি ভেলোৰত গৈছিলো কেন্সাৰ ট্ৰিটমেন্ট লবৰ কাৰণে, দিল্লীত গৈছিলো কেন্সাৰৰ ট্ৰিটমেন্ট লবৰ কাৰণে। এতিয়া আমি ইয়াতে ডিফুত কেন্সাৰ হস্পিটাল বনাই আছো আৰু এবছৰ ভিতৰত আমাৰ কাৰ্বি আলঙৰ মানুহ কেন্সাৰ ট্ৰিটমেন্ট লবৰ কাৰণে গুৱাহাটীতো যাব নালাগে, দিল্লীতো যাব নালাগে, ডিফুতে আমি কেন্সাৰৰ ট্ৰিটমেন্ট আমি ল'ব পাৰিম। মই ভগৱানক প্ৰাৰ্থনা কৰিম আমাৰ যাতে কাৰো বেমাৰ নহয়, কিন্তু বেমাৰ হলে আমি ট্ৰিটমেন্ট ল'বৰ কাৰণে আমি ডিফুতে ব্যৱস্থা কৰিছো। আপোনালোকে জানে যে যোৱা নিৰ্বাচনৰ সময়ত মই কাৰ্বি আলঙত কৈ গৈছিলো যে আমাৰ প্ৰত্যেকটো কাউন্সিল এলেকাতে আমি 1000কৈ নতুন পৰিয়ালক অৰুণোদয় আঁচনি আমি যোগান ধৰিম। আজি নাম সিলেকশ্যন হল, এফিডেভিট বনাই আছে আৰু পূজাৰ আগে আগে আপোনালোকক আমি কাউন্সিল এৰিয়াত প্ৰতিটো সমষ্টিতে 1000কৈ পৰিয়ালক আমি নতুনকৈ অৰুণোদয় আঁচনি আজি আমি দিয়াৰ ব্যৱস্থা কৰিম। অৰুণোদয় আঁচনি আগতে 830 টকা আছিল, তাৰপিছত 1000 হল, এতিয়া 1250 হৈ আছে। 2 এদিনৰ ভিতৰতে আমি অৰুণোদয় আঁচনিত মাহত 1400 টকাকৈ পোৱাৰ আমি ব্যৱস্থা কৰাৰ বাবে সিদ্ধান্ত লৈছো। এইবাৰ আমাৰ চৰকাৰে 2টা আৰু ডাঙৰ আঁচনি লৈছে। সেই 2টা আঁচনি হল, আমাৰ যিখিনি ডেকা ল'ৰা আছে, সেই ডেকা ল'ৰাই যাতে
বেংকৰ পৰা লোন লোৱাৰ আগতেই বেংকৰ পৰা লোন লোৱাৰ পিছতো ইণ্ডাষ্ট্ৰি হয়, কিন্তু বেংকৰ পৰা লোন লোৱাৰ আগতেই যাতে ব্যৱসায় আৰম্ভ কৰিব পাৰে তাৰ বাবে অসমৰ 1 লাখ ল'ৰা ছোৱালীক আমি 2 লাখ টকাকৈ সাহায্য দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছো। এই টকা বেংকৰ পৰা ল'ব নালাগে, চৰকাৰৰ পৰা এই টকা আমি দিম, তেওঁলোকে ব্যৱসায় কৰিব, পিছত ব্যৱসায়টো বঢ়াবৰ কাৰণে তেওঁলোকে বেংকৰ পৰা লোন ল'ব, কিন্তু প্ৰথমতে চৰকাৰৰ পৰা দিয়াৰ টকাৰে তেওঁলোকে ব্যৱসায় কৰিব পাৰিব। এইবাৰ আমি আৰু সিদ্ধান্ত লৈছো, আমাৰ অসমত যিবিলাক পৰিয়ালৰ ৰেচন কাৰ্ড নাছিলে, যিবিলাক পৰিয়ালে বিনা পইচাত চাউল পোৱা নাই, সেই তেনে 40 লাখ ব্যক্তিক অহা আমি অক্টোবৰ মাহৰ ভিতৰত ৰেচন কাৰ্ড দিম, যাতে অসমৰ প্ৰত্যেকটো পৰিয়ালৰ হাতত ৰেচন কাৰ্ড থাকিব পাৰে। আৰু এতিয়া অকল ৰেচন কাৰ্ডে নহয়, যদি আমাৰ হাতত ৰেচন কাৰ্ড থাকে, ৰেচন কাৰ্ড থকা ব্যক্তিয়ে হস্পিটালত বছৰি 5 লাখ টকালৈকে বিনামূলীয়া ট্ৰিটমেণ্ট কৰাৰো সুবিধা পাব। সেই সিদ্ধান্তও আমি গ্ৰহণ কৰিছো। শ্ৰদ্ধাৰ ৰাইজ, আমাৰ আই মাতৃসকলৰ কাৰণে এইবাৰ আমি এটা ডাঙৰ আঁচনি হাতত ল'ব খুজিছো। আমাৰ অসমত প্ৰায় 3,37,000 মহিলা আত্মসহায়ক গ্ৰুপ আছে। এই মহিলা আত্মসহায়ক গ্ৰুপত প্ৰায় 40 লাখ মহিলা জড়িত হৈ আছে। এতিয়া আমি সিদ্ধান্ত লৈছো যে গ্ৰুপক আমি যি টকা পইচা দি আছিলো সেইটো চলি থাকিব, কিন্তু এই 40 লাখ মহিলাই নিজৰ ঘৰতে যাতে কিবা এটা সৰু ব্যৱসায় আৰম্ভ কৰিব পাৰে, তাৰ বাবে আত্মসহায়ক গোটৰ লগত জড়িত প্ৰতিগৰাকী মহিলাৰ বেংক একাউণ্টত আমি 10,000 টকা দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছো। গ্ৰুপত যিমান পাই থাকিম, কিন্তু গ্ৰুপত পোৱা টকাৰ উপৰিও আপোনালোকৰ বেংক একাউণ্ট নম্বৰ ল'ম আৰু আপোনালোকৰ বেংক একাউণ্টত আমি 10,000 টকাকৈ দিম, যাতে আপোনালোকে ব্যৱসায় আৰম্ভ কৰিব পাৰে। যদি ব্যৱসায় ভালকৈ আৰম্ভ হয়, বেংকে তাৰ পিছত আপোনালোকক 25,000 50,000 টকাকৈ লোন দিব, আৰু সেই লোনৰ সুদৰ দায়িত্ব আমাৰ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব। আপোনালোকে সুদ দিব নালাগে, মাত্ৰ মূলখিনি ঘূৰাই দিলে হ'ব। সুদ দিয়াৰ দায়িত্ব আমাৰ। অৰ্থাৎ প্ৰথমতে 10,000 টকা পাব, এই 10,000 টকাৰ সৎ ব্যৱহাৰ কৰিলে দ্বিতীয় বছৰত আমি বেংকৰ পৰা লোন পাম, আৰু বেংকৰ পৰা লোন পালে আমাৰ ইণ্টাৰেষ্টটো আপোনালোকে দিব নালাগে, সেই ইণ্টাৰেষ্টটো আমাৰ ৰাজ্য চৰকাৰৰ ফালৰ পৰাই দিবৰ বাবে প্ৰচেষ্টা কৰা হ'ব। শ্ৰদ্ধাৰ ৰাইজ, এই গোটেই কামবিলাক মই এখন সৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী, যদি সূৰ্যৰ পোহৰ চন্দ্ৰৰ ওপৰত নপৰে, চন্দ্ৰৰ নিজৰ পোহৰ নাথাকে। আজি অসমৰ দৰে এখন সৰু ৰাজ্যত 27 লাখ পৰিয়ালক অৰুণোদয় আঁচনি দি মাহতে 500 কোটি টকা লাগে। এই 500 কোটি টকা আমি ক'ৰ পৰা পাম? নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কাৰণে আজি আমাৰ অৰুণোদয় পৰিয়ালৰ মুখত হাঁহি বিৰিং আছে। 1 লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিলে, 40,000 টকাকৈ দৰমহা দিলে, মাহত 400 কোটি টকা লাগে। 400 কোটি টকাক 12 মাহত 4,800 কোটি টকা লাগে। এই টকা মই ক'ৰ পৰা পাম? নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে কাৰণে আজি আমি এই কাম কৰিব পাৰিছো। আজি 40 লাখ পৰিয়ালক ৰেচন কাৰ্ড দিয়া, আৰু ৰেচন কাৰ্ডৰ লগত 35 কেজিকৈ বিনামূলীয়া দিয়া, সেইটো আমাৰ কাৰণে সম্ভৱ নহয়। 40 লাখ পৰিয়ালৰ লগত 62 লাখ পৰিয়ালৰ ৰেচন কাৰ্ড আছে। এই 62 লাখ পৰিয়ালে বছৰত 5 লাখ টকা কৰি বিনামূলীয়া আজি ট্ৰিটমেণ্ট পোৱা। কিমান কোটি টকা লাগিব? বছৰত 2,000 কোটি টকা লাগিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়া নাথাকিলে ৰাজ্য চৰকাৰে এই টকা
সংগ্ৰহ কৰিব নোৱাৰে আজি আপোনালোকে চাব যে এতিয়া যেতিয়া মই মহিলাসকলক এই 40 লাখ মহিলাৰ বেংক একাউণ্টত যেতিয়া মই 10,000 টকা মোক 4,000 কোটি টকা লাগিব এই 4,000 কোটি টকা মই ক'ত পাম নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে কাৰণে মই আজি সাহস কৰিছো 1 লাখ লৰাক যেতিয়া 2 লাখ টকা কৈ দিম মোক 2,000 টকা লাগিব এই 2,000 কোটি টকা মই ক'ৰ পৰা পাম নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে কাৰণে আজি আমি সাহস কৰিছো অসমৰ দৰে এখন সৰু ৰাজ্যত 25খন মেডিকেল কলেজ বনোৱা এখন মেডিকেল কলেজত 1,000 টকা কৈ লাগে 25,000 কোটি টকা লাগিব 25খন মেডিকেল কলেজ বনাব 17খন কেন্সাৰ হস্পিটাল এখন কেন্সাৰ হস্পিটাল বনাবলৈ 200 কোটি টকা লাগে 3,400 কোটি টকা 17খন কেন্সাৰ হস্পিটাল বনাব এই টকা মই ক'ৰ পৰা পাম এখন গুৱাহাটীত এইমছ হৈছে এইমছৰ বাবে মোদী ডাঙৰীয়াই আমাক 1200 কোটি টকা দিছে আজি আপোনালোকে চিন্তা কৰক ৰাইজৰ টেক্স দিয়া নাই ৰাইজৰ ওপৰত আমি কৰ কাটল লগোৱা নাই মাত্ৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সাহসেতে আজি আমি অসমক উন্নয়নৰ এক নতুন দিগন্তলৈ আমি লৈ গৈছো সেইবাবে আজি আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই 9 বছৰৰ যি সমাপ্তি আৰু 10 বছৰৰ আৰম্ভণি এই সুন্দৰ মুহূৰ্তত আমি অসমবাসী ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৃতজ্ঞতা জনাবৰ বাবে আমি ইয়াত সকলো সমবেত হৈছো মই বিশ্বাস কৰো কাৰ্বি পাহাৰৰ ৰাইজ আৰু ডিমা হাছাও জিলাৰ ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আশীৰ্বাদ কৰিব তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী বনাব আৰু আমাৰ ৰাজ্য চৰকাৰেও যাতে আৰু বহুত কাম কৰিব পাৰে তাৰ বাবে আপোনালোকে আমাক আশীৰ্বাদ দিবনে নাই মোদী ডাঙৰীয়াক আমি আকৌ এবাৰ ভোট দিম নে নাই অলপ ইয়াৰ পৰা ক'লে মোদী ডাঙৰীয়া আছে দিল্লীত ক'ৰ পৰা শুনিব অলপতো ডাঙৰকৈ ক'ব লাগিব লাগে নাই মোদী ডাঙৰীয়াক আমি ভোট দিম নে নাই এতিয়াহে লাগিছে ভাল কৰি এতিয়াহে মোদী ডাঙৰীয়াই গম পাব যে আমাক কাৰ্বি আংলঙৰ মানুহে ভোট দিব হয় নে নহয় গতিকে আপোনালোকক মই পুনৰ এবাৰ সকলোকে আজিৰ সভাত অহাৰ বাবে ধন্যবাদ জনাইছো আজিৰ সভাত পিএলচি আৰু কংগ্ৰেছ দলৰ পৰা বহু ব্যক্তি আহি আমাৰ ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিলে তেখেতসকলকো মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো আৰু এই বতাহ বৰষুণৰ মাজতো আপোনালোক ইয়াত আহি সমবেত হোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো মোৰ লগত সকলো একেলগে ক'ব নৰেন্দ্ৰ মোদী এই কোৱা নাই ডাঙৰ কৰি ক'ব লাগিব তেতিয়া শুনিব নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী ভাৰত মাতা কি भारत माता के बहुत बहुत धन्यवाद जय I'm Shashank Bharg and you're listening to Three Things, the Indian Express news show. In this episode, we talk about the concentration of carbon dioxide reaching industrial levels and the latest climate change measures. We also discuss a proposal in which courses like psychology and economics will be offered under Bachelor of Sciences. But first, we talk about India's top wrestlers like Bajrang Punia, Sakshi Malik, and Vinesh Fogart, who since April have been protesting against BJP MP and the president of the Wrestling Federation of India, Brij Bhushan Sharan Singh. These wrestlers have been demanding justice for 6 female wrestlers who have made allegations of sexual harassment against Singh. Now, after over a month and a half, the wrestlers have agreed to pause their protests until the 15th of June. This development comes after a 6-hour-long negotiation with Sports Minister Thakur that took place on Wednesday. To know more about these negotiations, my colleague Utsa Tharman
speaks to Indian Express's Mihir Vasavda. So, Mihir, after weeks of deadlock between the protesters and the government, could you talk about what led to this meeting with Sports Minister Anurag Thakur? Right. So the meeting that took place between Sports Minister Anurag Thakur and a delegation of wrestlers, it included Bajrang Punia and Sakshi Malik. Vinesh Fogart wasn't present at that meeting. It was in continuation to another meeting that took place between the same two wrestlers and Home Minister Amit Shah last Saturday. A lot of issues were discussed and deliberated during the meeting with Amit Shah. Lasted for more than 2 hours, well past midnight on the midnight Saturday and Sunday. And all the issues that were discussed and agreed upon between the sports minister and the wrestlers were in fact discussed earlier in the meeting with Amit Shah. So just a few modalities, just took a little bit of fine tuning, and most issues were hashed out during these 2-3 days span. And what would you say were the main takeaways of this meeting? The biggest point was that the protests, which have been going on for, I think, around 45 days until the Wednesday meeting took place. So the protests that have been going on for all this while, they have been suspended for the next 1 week. The wrestlers have been assured that the police will file a charge sheet on June 15th. And until then, there will be any protests from the wrestlers' end. So that is the one big takeaway. The second point that has been agreed upon mutually by both, that is government and the protesting wrestlers, is that the police cases that slapped against the wrestlers on May 28 while they were protesting and marching towards the new parliament, the FIRs will be withdrawn, they will be quashed. That is the second big development. The third most important thing is that when the new office bearers of the Wrestling Federation of India, Brijbhushan Sharan Singh, who's the president accused of sexual harassment, he is not eligible to contest the elections for the post of president going forward because he has completed the maximum 12-year period. So now it has been agreed that Brijbhushan, of course, he's ineligible, but none of his family members or close aides, none of those people will be allowed to contest the elections. And more significantly, the three protesting wrestlers, they will be given a say into who becomes the next president, secretary, and the treasurer of the Wrestling Federation. Right, like Brijbhushan's son, for example, was the vice president of the Wrestling Federation, and now he would not be able to hold any post. So considering that, how significant is a decision like this? The wrestlers from day one of this protest, and it's important to highlight that these protests first began in 3rd of January. From that day onwards, the wrestlers have maintained that they fear that Brijbhushan, even after his term as the president expires, will continue to run the Wrestling Federation by proxy through one of either his family members or one of his confidants. This is something that all three of them, Vinesh, Bajrang and Sakshi, have been saying very consistently and they've been saying it repeatedly. What the decision to stop his aides from contesting elections essentially means is that there will be a proper restructuring of the WFI. There will be fresh faces coming. As things stand now, these new people, these new office bearers of the WFI will be able to take charge only after Bajrang, Vinesh and Sakshi accept. Like you mentioned, Utsa, Brijbhushan's son, his two son-in-laws, they were all a part of the wrestling fraternity. So his son, Karan Bhushan, he was the vice president of the WFI. Vishal Singh, his son-in-law, he is the president of the Bihar Wrestling Federation. And his other son-in-law, Aditya Pratap Singh, he was the joint secretary of the WFI. All three of them, as things stand now, won't be able to contest the elections. So these were the main points. And after that, you have issues such as, providing security to the wrestlers. The wrestling careers were discussed as well. And there was agreement on most of these issues. And Mihir, what would happen after the 15th of June if the government does not fulfill its promises and if the charge sheet is not filed by them? The wrestlers are very unequivocal in their stance on that Bajrang, Sakshi both have said immediately after the meeting that if the charge sheet is not filed by June 15, they will resume the protests. So it's important to underline right now that the investigations into the allegations of sexual harassment are still ongoing. The next court hearing to this case is on June 27th.
And the charge sheet will be filed by June 15th. If so, the wrestlers will return to the streets, continue their protests if it's not filed by then. And also one more point which we should have added early on is that two parties have agreed that the elections will take place by June 30th. So these are the three key dates now. June 15th, by when the charge sheet is to be filed, June 27th, the next date of court hearing, and June 30th, the election date. And Mihir, what about the wrestlers returning to the mat? Has that been discussed as well? Yes, they are thinking about it. This was something that was discussed during the meeting between the wrestlers and Home Minister Amit Shah. The selection trials, the two major championships that take place in September, the World Championships followed by the Asian Games, they were originally scheduled for the end of this month. The wrestlers have requested Amit Shah, and I believe the issue was also discussed with the sports minister, that the date for the selection trials be postponed so that they have enough time to get into shape and prepare for those trials. Now, World Championships is important because it is also one of the qualifying tournaments for next year's Paris Olympics, and the wrestlers have sought some more time, and we understand that they have been granted. So the selection trials, which were to take place towards the end of this month, they now might take place either next month or a little after that, although there is no official statement yet about it. Right, and in this meeting, were there any issues or points that the sports minister and the wrestlers did not agree on? Yes, in fact. Meeting lasted for around 6 hours, and we understand that the last hour of that meeting was spent over a joint declaration. We understand that the sports minister wanted to have a joint press conference or at least a joint statement with the wrestlers. It was a similar thing that we saw back in January when the protests were called off. The wrestlers had a joint press conference with the sports minister. This time, however, the wrestlers did not relent. They said that they had to first discuss all these issues. They had to inform about all these issues to the cup leaders and the supporters who were with them during the protest. And only after that, maybe they could do a joint statement or a joint press conference. The sports minister, we understand, wanted a press conference or a statement right away. And when there was no middle ground found on that issue, the wrestlers sat in their cars and left, and the wrestlers and the sports minister gave separate statements. And next we talk about climate change. Earlier week, the National Oceanic Atmospheric Administration of the United States reported that the atmospheric concentration of carbon dioxide is now more than 50% higher than pre-industrial times. This is yet another indicator of the extent to which the climate crisis has been worsening. In this segment, joined by Indian Express's Amitabh Sinha to tell us more about this greenhouse gas responsible for global warming that is leading to climate change. Amitabh, when we compare carbon dioxide with other greenhouse gases, to what extent does it contribute to global warming? So when we talk about greenhouse gases, we are actually referring to a set of 5 or 6 gases. There are more because they are grouped in different categories, but mainly we talk about carbon dioxide, which accounts for nearly 80% of all greenhouse gas emissions across the world. And then there are other greenhouse gases, the most prominent of which is methane. Then we have nitrous oxide. We have a set of gases which are called hydrofluorocarbons, different kinds of hydrofluorocarbons. So there are various kinds of gases that have the same kind of impact, that the same kind of greenhouse gas effect that they result in, like carbon dioxide. But carbon dioxide, of course, is the most prominent of them all, accounting for almost 80% of all the emissions. And Amitabh, now that we understand that the atmospheric concentration of carbon dioxide is no more than 50% higher than what we had in the pre-industrial times, how worrying an indicator would you say this is? So the growth in carbon dioxide concentrations, it's a known thing. It's been happening for a pretty long time. It's been noticed for a pretty long time. Also, we know that the rate of growth has increased more recently. And, at one point of time, at least till a few years ago, 5-10 years ago, often we used to talk in terms of a limit. So at that point of time, if you asked, okay, what do you need to do to keep the temperatures below 2 degrees centigrade? You would say we need to keep carbon dioxide concentrations in the atmosphere